নমস্কাৰ বন্ধুসকল কি খবৰ আপোনালোক আশা কৰিছোঁ আপোনালোক নিশ্চয় ভালে আছে আৰু আপোনালোকৰ আশীৰ্বাদত মোৰ বৰ্তমান ভাল আৰু মানে আজি ভিডিঅ'টো মানে এটা বেলেগ আনকমন টাইপৰ ভিডিঅ' হ'ব ভিডিঅ'টো মানে কি আমাৰ মানে ভাইটিৰ লগৰ এটাই জেচিবিখন আনিলে তাকে আমাৰ এই বাৰীত মানে কাম লগাই আছোঁ হাবিবোৰ ভাঙি দিছোঁ গছ চছ আছিলে বাৰীত মানে বহুত দিন মানে বহুত বছৰ তেনেকৈ পৰি আছে মানে ভাবি আছিলোঁ কিবা এটা তাতে কৰিব লাগিব এতিয়া মানে অৱশেষত ভাবিছোঁ চাচি বুলিকে লগাম বুলি ভাবিছোঁ মানে কিবা এটা কৰিম আৰু চাচি বুলি নলগালেও কিবা এটা কৰিম মানে আপোনালোকে চাই থাকিব ভিডিঅ'টো মানে জেচিবি কাম এতিয়া ষ্টাৰ্ট হ'ব এতিয়া জেচিবি মানে আহি গ'ল আপোনালোকক দেখুৱাই আছোঁ চাই যাব আপোনালোকৰ ভিডিঅ'টো এইখনেই জেচিবি অনা আজি চাৰিদিন হৈছে নতুনকৈ আনিছে গুৱাহাটীৰ পৰা আনিলে একদম মানে জেচিবিত উঠি ল'লোঁ এতিয়া জেচিবিত উঠি এতিয়া গৈ আছোঁ চাই যাব আপোনালোকে এইখনেই বাৰীখন মানে গছো বেছি নাই আছে আৰু অলপ অলপ এইপিনে আছে আৰু সেই মুখৰ আগত আছে অলপ এইপিনে দেখিছে আপোনালোকে মানে ডাঙৰ ডাঙৰ গছ গছিবা গিয়াবলৈ হ'লে ছাইডত যিবিলাক শিপা আছে যে শিপাবিলাক মানে অলপ অলপ আঁচুৰি মেলি আঁতৰাই লৈছে তেতিয়া মানে গছজোপা পটককৈ গি পৰি যায় মানে সৌজন মালিক গাড়ীত বহি আছে দেখিছে চশমা পিন্ধি যে বহি আছে সেইটো আমাৰ ভাইটিৰ লগৰটো
তাৰ পিছত হটো আহি গল গছকটা মেচিনটো। গছকটা মেচিনটো আনিলোঁ মানে এই খৈখিনি মানে পিচিং কৰি দিলে নিবলৈ দিগদাৰ হ'ব যে, সেইটো কাৰণে মাটি দিয়া হ'ল। তাৰ পিচিং কৰি কৰি মানে অলপ বিকি দিব লাগিব, অলপ কৰি ঘৰলৈ ৰাখিব লাগিব। সেইকাৰণে গামোচাখন পিন্ধাই দিওঁ বুলি ভাবিছোঁ, মানে মালিক হ'ব যাওঁ আঁতৰত আছে লাষ্ট কৰে, সেইকাৰণে পিন্ধাই দিওঁ। মনে কল আজি মানে কি হ'ল কাম আদায় নহ'লগৈ, যদি এতিয়া গধূলি আহিলে কাৰণে আকৌ বেলেগ এদিনা কামখিনি কৰিব লাগিব। অলপ মানে পিচিং চিচিং কৰা হৈ গ'ল, গছৰ ডাল চালবোৰ কৰা মানে হৈ গ'ল, আৰু মানে আঁচুৰিবলৈ আছে মাটিটো, মানে অলপ হাল বোৱা নিচিনা কৰিব লাগিব। গতিকে বেলেগ এদিনা মাতিছোঁ, আৰু সেইখন জে চি বি যোৱাগৈ নাই, এতিয়াও আছে, যাব আৰু লাহেকৈ সিহঁতি। তাহলে বন্ধুসকল, ভিডিঅ'টো আজি এনেকৈ বনালোঁ, কেনেকুৱা পালে জনাব আপোনালোকে কমেণ্ট বক্সত। তাৰপৰা হোৱা আমাৰ শ্ৰীমতী আছে এইপিনে, তাৰপৰা ভাল পালে ভিডিঅ'টো লাইক চাই কমেণ্ট আৰু ছাবস্ক্ৰাইবটো কৰি দিব আপোনালোকে। বাই।